प्रथमबार करीमगंज लोकसभा समष्टित 24 जन प्रार्थी दूटाक EVM हम भोट ग्रहण एटा EVM थाकिब 15 जन प्रार्थीर नाम आन एटा EVM थाकिब 9 जन प्रार्थीर नाम शुक्रबारे राज्यर आन 5टा समष्टित द्वितीय पर्यायर भोट ग्रहण भोट केन्द्र समूहले पुवाई रावना होइसे पोलिंग और प्रिजाइडिंग विषया सकल द्वितीय पर्यायर 5 समष्टिर भितरत अन्यतम गुरुत्वपूर्ण समष्टि हिसाबे परिगणित होइसे करीमगंज लोकसभा समष्टि प्रथमबार বাবে এই সংসদীয় সমষ্টিত অবতীর্ণ হৈছে 24 গৰাকীকৈ প্ৰাৰ্থী যাৰ বাবে প্ৰতিটো সেন্টাৰত থাকিব দুটাকৈ EVM মেচিন এই দুটা EVM মেচিনত নিজৰ ভোটদান সাব্যস্ত কৰিব পাৰিব ভোটাৰসকলে পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত এইবাৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ অন্তৰ্গত 6টা বিধানসভা সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 14,12,239 গৰাকী এই ভোটাৰসকলে 1660টা পোলিং ষ্টেচনত দুটাকৈ EVMত দিব ভোটদান ইফালে কৰিমগঞ্জ সমষ্টিৰ মিজোৰাম আৰু বাংলাদেশ সীমান্তৰ বৰ্ডাৰ এলেকাসমূহত নিৰ্বাচনৰ বাবে দুটা দিনৰ বাবে সিল কৰিছে জিলা প্ৰশাসনে লগতে 93টা স্পৰ্শকাতৰ কেন্দ্ৰত নিৰীক্ষণত ৰাখিছে জিলা প্ৰশাসনে আমাৰ সিকিউৰিটি আছে প্ৰত্যেক পোলিং ষ্টেচনত সিকিউৰিটি আছে এটা হোমগাৰ্ড এটা সিপাহী আছে তাৰ ওপৰত আমাৰ যি ক্ৰিটিকেল পোলিং ষ্টেচন আপুনি কৈ আছে আমাৰ তাতে হাফ সেকশন CAPF যেতিয়া 4-4টা CAPF মানুহ থাকে তাৰ পাছত আমাৰ 55% पोलिंग स्टेशन आमार CCTV कैमरा दिया होइसे तार उपरोत आमार माइक्रो ऑब्जर्वर थाके 90 पोलिंग स्टेशन तो मैं भावो कि इमानखिनि यदि व्यवस्था करा होइसे आमार रेगिंग कारणे एको ना होय निर्वाचनत कार जय कार पराजय होय पिसर कथा किन्तु प्रथमबार बारे दुटाकै EVMत भोट दिबले हाजु होय उठिसे करीमगंजबासी कोट परिसे आपनालोके बरखला बराखाई हाई स्कूल गोटेखिनि बस्तु लोआ होल करीमगंजर परा हीरकज्योति मालाकार गौरीश नंदी और हाइलाकांडीर परा राहुल चक्रवर्तीर प्रतिवेदन न्यूज 18 नॉर्थईस्ट। प्रथमबार बारे करीमगंज लोकसभा समष्टित 24 जन प्रार्थी দুটাকৈ EVMত হব ভোট গ্রহণ এটা EVMত থাকিব 15 জন প্রার্থীর নাম আন এটা EVMত থাকিব 9 জন প্রার্থীর নাম শুক্রবারে ৰাজ্যৰ আন 5টা সমষ্টিত দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ ভোট কেন্দ্ৰ সমূহলৈ পুৱাই ৰাওনা হৈছে পোলিং আৰু প্ৰিজাইডিং বিষয়াসকল দ্বিতীয় পৰ্যায়ৰ 5 সমষ্টিৰ ভিতৰত অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি হিচাপে পৰিগণিত হৈছে কৰীমগঞ্জ লোকসভা সমষ্টি প্ৰথমবাৰৰ বাবে এই সংসদীয় সমষ্টিত অৱতীৰ্ণ হৈছে 24 গৰাকীকৈ প্ৰাৰ্থী যাৰ বাবে প্ৰতিটো সেন্টাৰত থাকিব দুটাকৈ EVM মেচিন এই দুটা EVM মেচিনত নিজৰ ভোটদান সাব্যস্ত কৰিব পাৰিব ভোটাৰসকলে पुनर समष्टि निर्धारण पिছত এইবাৰ কৰিমগঞ্জ লোকসভা সমষ্টিৰ অন্তৰ্গত 6টা বিধানসভা সমষ্টিত মুঠ ভোটাৰৰ সংখ্যা হৈছে 14,12,239 গৰাকী এই ভোটাৰসকলে 1660টা পোলিং ষ্টেচনত দুটাকৈ EVMত দিব ভোটদান ইফালে কৰিমগঞ্জ সমষ্টিৰ মিজোৰাম আৰু বাংলাদেশ সীমান্তৰ বৰ্ডাৰ এলেকাসমূহত নিৰ্বাচনৰ বাবে দুটা দিনৰ বাবে সিল কৰিছে জিলা প্ৰশাসনে লগতে 93টা স্পৰ্শকাতৰ কেন্দ্ৰত নিৰীক্ষণত ৰাখিছে জিলা প্ৰশাসনে আমাৰ সিকিউৰিটি আছে প্ৰত্যেক পোলিং ষ্টেচনত সিকিউৰিটি আছে এটা হোমগাৰ্ড এটা সিপাহী আছে তাৰ ওপৰত আমাৰ যি ক্ৰিটিকেল পোলিং ষ্টেচন আপুনি কৈ আছে আমাৰ তাতে হাফ সেকশন CAPF যেতিয়া 4-4টা CAPF মানুহ থাকে তাৰ পাছত আমাৰ 55% पोलिंग स्टेशन आमार CCTV कैमरा दिया होइसे तार उपरोत आमार माइक्रो ऑब्जर्वर थाके 90 पोलिंग स्टेशन तो मैं भावो कि इमानखिनि यदि व्यवस्था करा होइसे आमार रेगिंग कारणे एको ना होय নির্বাচনত কার জয় কার পরাজয় হয় পিছৰ কথা কিন্তু প্ৰথমবাৰৰ বাবে দুটাকৈ ইভিএমত ভোট দিবলৈ সাজু হৈ উঠিছে কৰিমগঞ্জবাসী। ক'ত পৰিছে আপোনালোকে? বৰখলা বৰাখাই হাই স্কুল। গোটেখিনি বস্তু লোৱা হ'ল। কৰিমগঞ্জৰ পৰা হিৰকজ্যোতি মালাকাৰ, গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ প্ৰতিবেদন न्यूज 18 নৰ্থইষ্ট।